ইমান কি খবৰ নিশ্চয় ভালে আছে আজি মই ভাবিছো এতিয়া ভাবিছো ৰাতিপুৱা আটা বাজিছে কিয়নো মই শুই উঠি পেলাই মুখ চুখ ধুই ফ্ৰেছ হৈ আহিছোঁ আৰু এতিয়াতো মই সাধাৰণতে ট্ৰেভেল ব্লগ বনাইছিলোঁ কিন্তু এতিয়া বাহিৰলৈ গৈ পেলাই ব্লগ বনোৱাটো একেবাৰে অসম্ভৱ কথা গতিকে মই ভাবিছোঁ মই আজি দুপৰীয়ালৈকে আপোনালোকক কি কিনো কৰোঁ তাকে দেখুৱাওঁ কিয়নো মই আপোনালোকৰ পৰা আঁতৰিও থাকিব নোৱাৰোঁ আৰু এতিয়া মই প্ৰথমতে মই ৰাতিপুৱা ভাগটোনো মই কেনেকৈ আৰম্ভ কৰোঁ তাকে দেখুৱাওঁ আৰু মই এতিয়া যিহেতু মুখ চুখ ধুই ফ্ৰেছ হৈ আহিলোঁ এতিয়া মই প্ৰথমতে এটা ফেট কাটাৰ ড্ৰিংকছ ল'ম আৰু এই ফেট কাটাৰ ড্ৰিংকছটো মই লৈছিলোঁ মম এণ্ড বেবী ব্লগছৰ পৰা লৈছিলোঁ আৰু তাৰ কাৰণে তেওঁ মই বহুত থেংক ইউ জনাইছোঁ কিয়নো তেওঁলোকে তেওঁ আমাক ইমান এটা ধুনীয়া ফেট কাটাৰ ড্ৰিংকছ দিলে আৰু যিহেতু যিটো সেইটো ড্ৰিংকছ লৈ পেলাই মই যথেষ্ট উপকৃত হৈছিলোঁ সেইকাৰণে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিবলৈ লৈছোঁ গতিকে সেই ফেট কাটাৰ ড্ৰিংকছটো কি প্ৰথমতে চাই লওঁ প্ৰথমতে মই এই চচপেনটোত পানী দিছোঁ মোৰ জোখাৰে লৈছোঁ মই একাপ পানী দিছোঁ যিমানটো জোখত লয় আৰু ড্ৰিংকছটো একাপ পানী দিছোঁ এই পানীটোত মই এটুকুৰা এতিয়া নেমু দি দিম নেমুটোৰ এই ৰসটো ইয়াৰ পানীটোৰ লগত মিক্স হৈ যাব আৰু যিহেতু পানীটো অকণ উতলিছে দেখিছেনে অলপৰ পিছত অকণ উতলিছে এতিয়া মই এই পানীখিনি অফ কৰি পেলাই ইয়াত মই গ্ৰীণ টি দি পেলাই ঢাকি থৈ দিম তাৰপিছত মই কি মিহলাওঁ অলপ সময়ৰ পিছত যেতিয়া গ্ৰীণ টিটো অলপ সময়ৰ পিছত যেতিয়া পাতটো মেল খাই যাব গ্ৰীণ টিৰ তাৰপিছত মই কি মিহলাওঁ আপোনালোকক দেখুৱাই আছোঁ ইয়াত এতিয়া মই গ্ৰীণ টি মিলাই দিছোঁ আৰু অলপ সময়ৰ কাৰণে এই পানীখিনি মই ঢাকি পেলাই থৈ দিম এতিয়া এইখিনি দেখিছেনে সেই গ্ৰীণ টিখিনি যি লেমন দি পেলাই যিখিনি গ্ৰীণ টি বনাইছিলোঁ মই এই কাপটোত কাঢ়ি ল'লোঁ আৰু ইয়াৰ পিছত মই দুটা ইয়াৰ লগত দুটা ইনগ্ৰিডিয়েণ্টছ মই ইয়াত মিহলাম মই ইয়াত মিহলাইছোঁ এপ্পল চাইডাৰ ভিনেগাৰ এচামুচ আৰু লগতে মই ইয়াত মিহলাম হনি এচামুচ হনি এইখিনি ধুনীয়াকৈ মিহলি কৰি লওক এইটো ড্ৰিংকছ বহুত টেষ্টি হয় আকৌ ড্ৰিংকছটো দেই তেতিয়াহ'লে মই খাই লওঁ আৰু এইখিনিতে এটা টিপছ দিওঁ আপোনালোকে কেতিয়াও থিয় হৈ থৈ পানী নাখাব দেই সদায় বহি খাব বহি খাব লাগে বোলে পানী হেনো যিকোনো বস্তু খালে মানে বহি খাব লাগে আৰু গতিকে মই তেতিয়াহ'লে এই ড্ৰিংকছটো লৈ লওঁ লৈ পেলাই মই আপোনালোকক লগ পামগৈ মোৰ এটা সৰু ইয়াতে সৰু এটা এক্সাৰচাইজ ৰুম বনাই লৈছোঁ সেই এক্সাৰচাইজ ৰুমটোত মই আপোনালোকক লগ পামগৈ তেতিয়াহ'লে মই ফটাফট ড্ৰিংকছটো লৈ লওঁ আৰু সদায় মনত ৰাখিব যদিও ফেট কাটাৰ ড্ৰিংকছ লওক যিয়ে নলওক এক্সাৰচাইজটো মাষ্ট এক্সাৰচাইজ কৰিবই লাগিব এক্সাৰচাইজ নকৰিলে একো নহ'ব আৰু এতিয়া যিহেতু কৰোণাৰ সময় আৰু এক্সাৰচাইজ কৰক মেডিটেশ্যন কৰক নিজক সুস্থ ৰাখক শৰীৰ মন দুয়োটা সুস্থ ৰখা কিন্তু অতিকৈ প্ৰয়োজনীয় গতিকে এক্সাৰচাইজ কৰক মেডিটেশ্যন কৰক সুস্থ ৰাখক নিজেও সুস্থ থাকক আৰু পৰিয়ালটোকো সুস্থ ৰাখক গতিকে মই ফটাফট ড্ৰিংকছটো লওঁ লৈ পেলাই আপোনালোকক লগ পাওঁ মোৰ এক্সাৰচাইজ ৰুমত আধা ঘণ্টা এক্সাৰচাইজ কৰিম তাৰপিছত আপোনালোকক মই আকৌ লগ পাই আছোঁ সম্পূৰ্ণ আধা ঘণ্টা 45 মিনিটছ মোৰ এঘণ্টা হৈ যায় আজি মই 45 মিনিটছ কৰিলোঁ 45 মিনিটছ এক্সাৰচাইজ কৰাৰ পিছত আপোনালোকৰ এক্সাৰচাইজ কৰিলোঁ ভাগৰ লাগিছে যথেষ্ট ভাগৰ লাগিছে এতিয়া মই অকণমান ৰেষ্ট কৰিম ৰেষ্ট কৰাৰ পিছত ফ্ৰেছ হ'ম ফ্ৰেছ হৈ পেলাই আপোনালোকৰ মাজলৈ মই আহি আছোঁ এটা ধুনীয়া ৰেচিপি হেলডি এণ্ড টেষ্টি ৰেচিপি লৈ তেতিয়াহ'লে মোৰ ভিডিঅ'টো একদম শেষলৈকে চাই থাকক এতিয়া মই গা পা ধুই এক্সাৰচাইজ কৰি গা পা ধুই ফ্ৰেছ হৈ আহিলোঁ এতিয়া মই যাম আপোনালোকক লৈ যাম মই কৈছিলোঁৱেই যে এটা মই আপোনালোকলৈ লৈ আহিছোঁ এটা হেলডি এণ্ড টেষ্টি ৰেচিপি তেতিয়াহ'লে মই আপোনালোকক লৈ যাওঁ ফটাফট মোৰ কিটচেনলৈ বলক এই ৰেচিপিটো বনোৱাৰ কাৰণে মই মাছ লৈছোঁ 4টা আৰু লৈছোঁ অকণমান তেল অকণমান জোখমতে নিমখ আৰু লৈছোঁ থেকেৰা থেকেৰা হৈছে এবিধ গছৰ ফল যাক শুকুৱাই পেলাই বনোৱা হয় আৰু এয়া চাওক কেৰাহীখন পাতিলোঁ গৰম হ'ল আৰু এতিয়া মই ইয়াত তেল দিলোঁ আৰু তেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত এটা এটাকৈ এতিয়া মাছকেইটা দি দিম মাছকেইটা আপুনি সম্পূৰ্ণকৈ ভাজিব নালাগে তেতিয়া মই যে লৈছোঁ থেকেৰাখিনি এই থেকেৰাখিনিৰ লগত পানী মিহলি কৰি এতিয়া মাছখিনিত দি দিম এয়া চাওক থেকেৰা মিহলি কৰি পেলাই পানীখিনি মই মাছকেইটা ডুব যোৱাকৈ দি দিছোঁ আৰু লাহে লাহে দেখিছেনে পানীখিনি শুকাবলৈ দিছোঁ আৰু পানীখিনি যেতিয়া শুকাব মাছখিনিও সিজি আহিব আৰু এয়া চাওক প্ৰায় মাছখিনি মোৰ সিজি আহিছে এতিয়া মই মাছখিনি ইলুটি সিলুটি কৰি দিম আমি এইটো কওঁ যে চৰচৰি বুলি কওঁ টেঙা চৰচৰি বুলি কওঁ এয়া দেখিছেনে এতিয়া শুকা আহিছে
দেখিছেনে লাহে লাহে শুকাই আহিছে। আৰু এতিয়া মই দেখিছেনে ইলুটি খিলুটি কৰি দিম। চাওক কি ধুনীয়াকৈ ৰঙা পৰি গৈছে। মই ইয়াত হালধি ইউজ কৰা নাই, কিন্তু কালাৰটো এনেও বহুত ভাল হ'ব, বহুত ধুনীয়া হয়, কালাৰটো বহুত ধুনীয়া হৈ যায়। দেখিছেনে এটা ছাইডে যেনেকৈ ৰঙা পৰি গ'ল, ইটো ছাইডেও তেনেকৈ আমি লুটিয়াই দিম। ইয়াত দেখিছেনে আকৌ ইটো ছাইডে লুটিয়াই দিছোঁ। প্ৰায় মাছখিনি মোৰ হৈ উঠিছে, কালাৰটো চেঞ্জ হৈ আহিছে। আৰু শেষ হ'ব সময়ত চৰচৰ চৰচৰকৈ এটা শব্দ হয়, সেইকাৰণে চৰচৰি বুলি কোৱা হয় বুলি কয়, আৰু আমি এইটো টেঙা চৰচৰি বুলি কওঁ। আৰু প্ৰায় মোৰ শেষ হৈ গৈছে, এতিয়া মই উলিয়াই ল'ম। এয়া চাওক এইকেইটা মাছ, যদিও হালধি দিয়া নাই, কালাৰটো কিন্তু ধুনীয়া হয়। কেনেকুৱা পালে ৰেচিপিটো? নিশ্চয় ভাল লাগিলে। ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। এইটো বহুতেই হেল্ডি হয় আৰু টেষ্টি হয়, কিয়নো তাত মই যিটো থেকেৰা ইউজ কৰিছোঁ, সেই থেকেৰাটো যে ইউজ কৰিছোঁ, এইটো পেটৰ কাৰণে যথেষ্ট ভাল, বহুতেই ভাল হয়। আৰু লগতে ড্ৰিংকছটো, ড্ৰিংকছটো মোৰ নিচিনা যিসকল ভকত মানুহ, সেইসকলে কিন্তু ড্ৰিংকছটো ব্যৱহাৰ কৰিবলৈ নাপাহৰিব। আৰু ড্ৰিংকছটোৰ কাৰণে মই শেষত আকৌ পুনৰ এবাৰ স্পেচিয়েল থেংকছ দিব খুজিছোঁ মমছ এণ্ড বেবী ব্লগছক। আৰু মই আপোনালোকক এইখিনি এটা কথা কওঁ দেই, আপোনালোকে যে মই ডিছলাইক বটনটো যে দবায়, ডিছলাইক বটনটো দবোৱাৰ লগে লগে এটা কমেণ্ট দি দিবচোন কিয় কাৰণে বেয়া পালে। কাৰণ ডিছলাইক বটনটো দিলে আপোনালোকে বেয়া পাইছে সেইটোতো বুজি পাওঁ, কিন্তু কিয় বেয়া পাইছে সেইটোতো বুজি নাপাওঁ। গতিকে আপোনালোকে ডিছলাইক বটনটো দবোৱাৰ লগে লগে এটা কমেণ্ট দি দিব যে আপোনাৰ ব্লগটো এইখিনি এইখিনি বস্তু শুদ্ধ কৰিব। কাৰণ চাওকচোন, আপোনালোকৰ কাৰণে আমি ব্লগবোৰ বনাওঁ, আৰু আপোনালোকে যদি আমাক দিহা পৰামৰ্শ নিদিয়ে কেনেকৈ হ'ব। গতিকে ডিছলাইক বটনটো দবোৱাৰ লগে লগে এটা কমেণ্টটো লগতে দি দিব। তেতিয়াহ'লে আজিলৈ আহোঁ। মোৰ ব্লগটো যদি ভাল লাগে, তেতিয়াহ'লে মোৰ ব্লগটো ভাল লাগিলে আগৰ নিচিনাকৈ মই ক'বলৈ লৈছোঁ, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কমেণ্ট কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়া মই কৰা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকৰ মাজত লগে লগে পাব। তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।